justice, no rest. No rest, no rest. Ex-NDP long live. Long live, long live. Ex-NDP long live. Long live, long live. Debora Harini. Jay. Debora Harini. Jay. Oh, আমি যদি তেনেকুৱা হয় বা আমাৰ দাবীখিনি দাবীসমূহ যদি অনাগত সময়ত যদি সম্পূৰ্ণ নহয় বা নকৰে তেনেহ'লে আমি ইয়াতকৈ আৰু তীব্ৰতৰ তেনেকুৱা ডেমক্ৰেটিক ডেমক্ৰেচি আন্দোলন আকৌ আগবঢ়াই লৈ যাম আৰু তীব্ৰতৰভাৱে আমি আগবঢ়াই লৈ যাম। আজি যিহেতু আন্দোলন হৈছে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ এইটো কোটো চাইড ৱৰ্ক ইয়াত কিমান মানে এতিয়ালৈকে এক্সেণ্ট হেৰি হৈ আছে এতিয়ালৈকে ইয়াতে আমিতো গোটেইখিনি মানে ফেকশ্যনখিনিয়ে জমা গোট একগোট হৈ আছো হৈ পেলাই আছোঁ আৰু থাকিম তেনেকৈ আৰু এইখিনি যদি ক'ব গ'লেতো ইয়াতে কম চে কম 5000ৰ ওপৰত আছে আমাৰ গোটেই মানে ফেকশ্যনখিনি মিলাই পেলাই 1000ৰো অধিক মানে আছে হয় কাৰো সংস্থাপন হোৱা নাই নাই কোনো এজনৰ এতিয়ালৈকে সংস্থাপন হোৱা নাই বা দিয়া হোৱা নাই তো সেইটো আমি খুব মানে এটা মানে হেৰি পাইছোঁ মানে ধৰক আমি সহ্য কৰিব পৰা নাই বা সেইটোতো হ'ব লাগিছিল তেনেকুৱাটো হোৱা নাই সেইটো কাৰণে আমি আজি এই কাৰ্যসূচীটো ল'বলগীয়া বাধ্য হৈছে। চৰকাৰে প্ৰথমতে আপোনালোকে সংস্থাপন দিয়াৰ কথা কৈছিল হয় হয় নিশ্চয় নিশ্চয় এইটো মানে গোটেই অসমবাসীয়ে জানে যে ছুটি এটা হৈ যোৱাৰ পিছত পুনৰ সংস্থাপন কিমান আছে এইটোতো থাকেই আছে আৰু এইটো মানে তেওঁলোকে খুব শীঘ্ৰে মানে চুক্তিৰ চুন আফটাৰ একৰ্ডৰ মানে এইটো হ'ব বুলি তেওঁলোকে কথা দিছিলে বা আমাক কৈছিলে তেনেকৈ আমাৰ মৌচত লিখা আছে তো সেইটো হোৱা নাই তেনেকুৱা এটাও হোৱা নাই একো হোৱা নাই গতিকে আমি সেইটো লৈ পেলাই সুখী নহয় একেবাৰে মানে আনচেটিছফাই গতিকে সেইকাৰণে আমি আজিৰ এই কাৰ্যসূচীটো ল'বলৈ বাধ্য হৈছোঁ। আমাৰ যিটো NDFB যেতিয়া NDFB হৈ থাকোঁতে যেতিয়া NDFB হৈ থাকোঁতে আমাৰ এগেইনষ্টত যিখিনি মানে কেছ দফাবোৰ লাগি আছে সেই কেছবোৰ আমাক মানে আমাৰ এগেইনষ্টত লাগি থকা সেই কেছ দফাবোৰ মানে উইথড্ৰ হ'ব লাগে উইথড্ৰ কৰিব লাগে এইটো এইটো আমাৰ এটা দাবী। দ্বিতীয়তে আছে আমাৰ আৰু ইমিডিয়েটলি মানে এক্স গ্ৰেচিয়া প্ৰভাইড কৰক NDFB মাৰ্টিয়াৰ্ছ ফেমিলি সেইটো সেইটো থাকিলে আৰু আছে আমাৰ ইমিডিয়েট ৰিহেবিলিটেশ্যন টু অল দি এক্স NDFB মেম্বাৰ্ছ আৰু আছে ৰিলিজ অল লিডাৰ্ছ এণ্ড কেডাৰ্ছ অফ দি এক্স NDFB ফ্ৰম দ্য জেল সেইটো আছে আমাৰ হয় হয় স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ফৰ এক্স NDFB মেম্বাৰ্ছ ইন এনি গভৰ্ণমেণ্ট জব সেইবিলাক আমাৰ দাবী আৰু আৰু বিশেষকৈ আমাৰ যিটো মানে আমাৰ NDFB সংস্থাপক ৰঞ্জন ডিমাৰী ছাৰ তেওঁ আজি চুক্তি কৰাৰ পিছত চুক্তি সম্পন্ন হোৱাৰ পিছত NDFB আজি NDFB ডিছবেণ্ড হৈ যোৱাৰ পিছতো তেওঁ আজি এতিয়াও জেলত আছে গতিকে তেওঁক মানে মুক্তি দিব লাগে মুক্তি বা কেছ আমি উইথড্ৰ ডাইৰেক্টলি উইথড্ৰ কৰিবও কোৱা নাই আমি বিচাৰিছোঁ তেওঁক জামিনত বা বেলত তেওঁক মুক্তি কৰক তাৰপিছত যিবোৰ দফাবোৰ লাগি আছে সেইবোৰ আমি চলি থাকিব বা এইটো ব্যৱস্থা হৈ থাকিব তো এইটো আমি বিচাৰোঁ। ৰঞ্জন ডিমাৰী মুক্তি দিয়ক ৰঞ্জন ডিমাৰী মুক্তি দিয়ক ৰঞ্জন নিচ ৰঞ্জন নিচ নাবলা নিচ নাবলা নিচ ৰঞ্জন ডিমাৰী লং লিপ ৰঞ্জন ডিমাৰী লং লিপ এইবোৰ হাৰিনি আমাৰ পুনৰ সংস্থাপন দিব লাগিব আমাৰ পুনৰ সংস্থাপন দিব লাগিব কাৰাগাৰ থকা NDFB মুক্তি দিয়ক কাৰাগাৰ থকা NDFB মুক্তি দিয়ক উই ওৱান চলুচন চলুচন উই ওৱান চলুচন চলুচন উই ওৱান জাষ্টিচ জাষ্টিচ নো ৰেষ্ট NDFB লং লিভ।